সকল অভিভাবক সকল আজি মই গুণোৎসৱৰ তৃতীয় দিন খুব ভাল লাগিলে তোমালোকৰ মাজত থাকি কাইলৈ যাম বেয়া লাগিছে গান বিশেষকৈ মই ইমান প্ৰেক্টিচ কৰি অহা নাই কিন্তু দুখাই মানে এনেই তোমালোকৰ কাৰণে মই অকণ গুণগুণাই দিছোঁ দেই ভূপেন হাজৰিকা গীত এটা ৰিম জিম ৰিম জিম বৰষুণে নেপুৰ বজাই ক'ত ক'ত গিৰি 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 ডাৱৰে মাদল বজাই ক'ত অসম দেশত অসম দেশত মাইহাং বাতিত সোৱাদ পানী যাছে কোনে ক'ত কাৰ পদূলিৰ কেতে কিনো মলে মলাই ক'ত অসম দেশত অসম দেশ ৰিমঝিম ৰিমঝিম বৰষুণে নেপুৰ বজাই ক'ত ক'ত গিৰি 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 ডাৱৰে মাদল বজাই ক'ত অসম দেশত অসম দেশ এধানি নৈ সাগৰ হয় ক'ত ক'ত সাগৰকো ভয় নকৰে কোনে ক'ত অসম দেশত অসম দেশ মোৰ পাহৰি গৈছোঁ দেই ঠিক আছে।